নিজ ঘৰৰ ভিতৰতেই সুৰক্ষিত নহয় মহিলা, ঘৰৰ ভিতৰতেই চিলনী চোৰৰ উপদ্ৰৱ। পানী ভৰাই থকা সময়তে কাঢ়ি নিলে সোণৰ চেইন। প্ৰথমে মন কৰক CCTV ভিডিঅ'টোলৈ। মহিলাগৰাকীয়ে নিজ চোতালত পানী ভৰোৱাত ব্যস্ত হৈ আছে। কিবা সোধাৰ চলেৰে ভিতৰত প্ৰৱেশ কৰিছে এজন যুৱক। তাৰ পাছতেই হঠাৎ মহিলাগৰাকীৰ ওপৰত যুৱকজনৰ আক্ৰমণ। মুহূৰ্ততে মহিলাগৰাকীৰ ডিঙিৰ চেইন টানি উধাও দুৰ্বৃত্ত। হতভম্ব হৈ ৰ'ল মহিলাগৰাকী। ভালদৰে মন কৰক CCTV ফুটেজটোলৈ। জানিব পৰা অনুসৰি এই ঘটনাটো আগ্ৰাৰ। ঘটনাৰ পাছতেই চাঞ্চল্য সৃষ্টি হয় সমগ্ৰ অঞ্চলটোত। এনেধৰণৰ ঘটনাই পুনৰ প্ৰমাণ কৰিছে যে ঘৰৰ ভিতৰতেই চৰম নিৰাপত্তাত ভুগিছে সাধাৰণ জনতা। নিউজ ডেস্ক, টাইম 8।